হয় সমীরণ চাওক, যে কালি সন্ধিয়া 6:50 বিশিষ্ট সাংবাদিক অনিল বৰুৱাৰ মৃত্যু হৈছে নেম কেয়াৰ হস্পিটেলত। তেওঁ হৃদৰোগত আক্ৰান্ত আছিল। সোমবাৰে নিশা তেখেতক নেম কেয়াৰ হস্পিটেলত ভৰ্তি কৰা হৈছিল আৰু কালি সন্ধিয়া সেই দুঃখবৰটো আহিল। সমগ্ৰ অসমৰ যি সংবাদ জগতৰ বাবে এক অপূৰণীয় ক্ষতি বুলি আমি ক'ব লাগিব। আৰু বৰ্তমান মুহূৰ্তত তেখেতৰ যি জীয়ৰীৰ বাসগৃহ জু ৰোডৰ পিনাকী পথৰ যি ঘৰ, এই ঘৰতে আমি উপস্থিত আছোঁ আৰু বৰ্তমান তেখেতৰ নাৰ্ছৰ দেহ তেখেতৰ জীয়ৰীৰ ঘৰলৈ লৈ অহা হৈছে। এয়া মই প্ৰতিনিধিত্বমূলক দৰ্শকলক দেখুৱাইছোঁ। তেখেতক কিছু সময়ৰ পাছতেই তেখেতৰ নাৰ্ছৰ দেহ আছাম টিভিৰ আচলতে দৈনিক অসমৰ যি কাকতৰ যি কাৰ্যালয়, সেই কাৰ্যালয়লৈ লৈ যোৱা হ'ব। বিশেষকৈ দৈনিক অসমত 1965 চনৰে পৰা 2001 চনলৈকে তেওঁ দৈনিক অসম কাকতৰ সম্পাদক হিচাপে অৱসৰ গ্ৰহণ কৰিছিলে। তাৰ পাছতেই দৈনিক বাতৰি কাকতৰো সম্পাদকৰ যি গুৰুদায়িত্ব, সেই গুৰুদায়িত্ব তেখেতে লৈছিলে। যোৰহাটত তেখেতৰ শিক্ষা জীৱন আৰম্ভ কৰিছিলে আৰু তাৰপিছতে তেখেতে মাঘেৰিতাৰ এখন বিদ্যালয়ত তেখেতৰ শিক্ষকতাৰ জীৱন আৰম্ভ কৰিছিলে আৰু তাৰপিছতে 1965 চনত তেখেতে সাংবাদিকতাৰ এই জগতখনলৈ আহে আৰু দৈনিক অসমৰ যি সম্পাদকৰ যি গুৰুদায়িত্ব, সেই গুৰুদায়িত্ব তেওঁ বহন কৰিছিলে। আৰু কালিৰ দিনটোত সেই আচলতে দুঃখবৰটো আহিল অসমৰ সংবাদ জগতৰ বাবে অতিকৈ দুঃখবৰ। তেখেতৰ পৰিয়ালৰ লোক শোকত ভাগি পৰিছে। তেখেতৰ জীয়ৰী ইতিমধ্যে জীয়ৰী জোঁৱাই তেখেতকৰ পৰিয়ালৰ যিসকল লোক, পৰিয়ালৰ লোকসকল আহিছে। সমান্তৰালভাৱে তেখেতৰ যিসকল গুণমুগ্ধ, সেই গুণমুগ্ধসকলো এই বাসগৃহত আহি উপস্থিত হৈছেহি। স্বাধীন প্ৰতিদিন গোষ্ঠীৰ স্বত্বাধিকাৰী জয়ন্ত বৰুৱাদেৱ, জয়ন্ত বৰুৱাদেৱো তেখেত ইতিমধ্যে এই যি জীয়ৰী বাসগৃহত উপস্থিত হৈছেহি। মই তেখেতৰ পৰা কিছু মন্তব্য ল'বলৈ চেষ্টা কৰিম। আপোনাৰ ওচৰলৈ আহিছোঁ, এগৰাকী বিশিষ্ট সাংবাদিক, তেখেত দীৰ্ঘদিন ধৰি সম্পাদক হিচাপে কাৰ্যনিৰ্বাহ কৰিছিলে, বহু লেখা মেলা কৰিছে। আপোনালোকে তেখেতক কেনেধৰণে পাইছিলে? আচলতে অনিল দাক আমি সৰুৰে পৰাই পোৱা আৰু আমাৰ পৰিয়ালৰ লগতো, মোৰ দাদাহঁতৰ লগতো তেখেতৰ সম্বন্ধ খুব গাঢ় আছে। গতিকে অনিল দাক আমি সাংবাদিক হিচাপতকৈও পৰিয়ালৰ এজন মেম্বাৰ হিচাপে বেছি সময় পালোঁ। আৰু পিছত তেখেতৰ ছোৱালী মোৰ ভতিজাৰ ল'ৰাই বিয়া কৰালে, বিয়া কৰোৱাৰ পিছত এটা ঘৰুৱা সম্বন্ধ হ'ল। অনিল দাই যেতিয়া দৈনিক অসমৰ এডিটৰ হৈ আছিল, সম্পাদক হৈ আছিল, সেই সময়ত দৈনিক অসমে এটা নতুন গতি পাইছিল, কাকতখনৰ এটা ৰাইজৰ মাজত খুব জনপ্ৰিয় হৈছে। আৰু তেখেতৰ লিখনিটো ক'বলৈ নাই, তেখেতৰ লিখনিত চোকা আছিল, সমালোচনা, ইতিবাচক সমালোচনাৰ তেখেতৰ লিখনি সদায় সংবাদ জগতৰ ইতিহাস পাতত থাকি যাব। গতিকে আজি তেখেতৰ বিয়োগত অসমৰ সংবাদ জগতৰ এটা অপূৰণীয় ক্ষতি। আৰু তেখেতৰ আত্মাই শান্তি পাওক, এইটোৱে আশা ৰাখিব। ধন্যবাদ জনাইছোঁ। এয়া আছিলে স্বাধীন প্ৰতিদিন কাকতৰ গোষ্ঠীৰ স্বত্বাধিকাৰী জয়ন্ত বৰুৱা আৰু তেখেতৰ জীয়ৰী ইতিমধ্যে উপস্থিত আছে। সমান্তৰালভাৱে তেখেতৰ ভাতৃও উপস্থিত আছে। আমি তেখেতৰ ভাতৃৰ ওচৰলৈ কিছু যাবলৈ চেষ্টা কৰিম। ইতিমধ্যে গুণমুগ্ধসকল আহি এই জীয়ৰীৰ যি বাসগৃহ, এই বাসগৃহত আহি উপস্থিত হৈছেহি। মই আপোনাৰ ওচৰলৈ আহিছোঁ। এগৰাকী বিশিষ্ট সাংবাদিক তেখেত দীৰ্ঘদিন ধৰি কাকতৰ সম্পাদক হিচাপে আছিলে, অনিল দা মোৰ বৰ্তা ল'ৰা, গতিকে আৰু একেবাৰে সৰুৰে পৰাই আমি চোলাধাৰত ডাঙৰ হোৱা, চোলাধাৰত ককাহঁতৰ ঘৰত ডাঙৰ হোৱা। তাৰপিছততো আমি মাৰ্ঘেৰিটাত ডাঙৰ হ'লোঁ। মাৰ্ঘেৰিটাত অনিল দাই শিক্ষকতা কৰিছিলে অকণমান, বেছিদিন নহয়, এবছৰ দুবছৰমান। তাৰপিছত অনিলাৰ মেইন থিং আছিলে তেওঁক মানে ধৰি বান্ধি তেওঁক এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিত সোমোৱাই দিলে। এগ্ৰিকালচাৰ তেওঁতো কোনো ৰকমে মন নবহে, গতিকে সেইটো এৰি পেলাই তেওঁ এই সাহিত্যিক সাংবাদিক সেয়া হ'ল। হৈ পেলাই
আৰু অনিলা মইটো বাহিৰত আজি 68 চনৰ পৰা বাহিৰত আছোঁ আমেৰিকাত কিন্তু যেতিয়াই আহোঁ প্ৰথম কথা মই ফোনটো কৰিলেই তেওঁ ধৰে আমি বহুত কথা পাতোঁ আৰু ইয়ালৈ আহিলতো তেওঁৰ ঘৰত গৈ পেলাই বহি পেলাই আমি আড্ডা মাৰোঁ কিন্তু এইবাৰ নহ'লে আৰু এতিয়া মই দেওবাৰে পালোহি কালি ৰাতিপুৱা মই খবৰ লৈ পেলাই বোলে হস্পিটেলত আৰু গধূলি শিশুলৈকে লিখা মেলা কৰি গৈছিলে একেবাৰে শিশুলৈকে নৱয়ে মোক কালি কৈ পৰহি কৈছে কালি কৈছে যে সেই আগ ৰাতিও তেওঁ ৰাতি দুপৰলৈকে লিখা পঢ়া কৰি লিখি মানে লিখিলে আৰু নৱক কৈছিল যে কালি কাইলৈ কাইলৈ কাগজত ওলাব হস্পিটেললৈ লৈ আহিবা কাগজখন সেয়ে তেওঁ কনষ্টেণ্টলি তেওঁ লিখা পঢ়াতে থাকিলে গৌৰৱ জীৱনটো আসাম ট্ৰিবিউনৰ কাৰ্যালয়লৈ যাব অঁ ইয়াৰ পৰা তেওঁ ঘৰলৈ যাব যিটো ফ্লেটত যাব তাৰপিছত আসাম ট্ৰিবিউনত গৈ পেলাই নৱগঢ়লৈ যাব ইয়াৰ পিছতে তেখেতক নিজৰ যি হেঙেৰাবাৰীস্থিত যি বাসগৃহ সেই বাসগৃহলৈ তেখেতক লৈ যোৱা হ'ব আৰু তাৰপিছতে আসাম ট্ৰিবিউনৰ যি কাৰ্যালয় দৈনিক অসমৰ কাৰ্যালয় সেই কাৰ্যালয়ত তেখেতৰ শেষ শ্ৰদ্ধাঞ্জলি জনাব আৰু তাৰপিছতে নৱগ্ৰহ যি শ্মশান নৱগ্ৰহ শ্মশানত তেখেতৰ শেষকৃত্য সম্পন্ন হ'ব আৰু ইতিমধ্যে আমি জনাইছোঁ যে তেখেতৰ যিসকল গুণমুগ্ধসকল আহি তেখেতৰ যি জীয়ৰীৰ যি বাসগৃহ এই জীয়ৰী বাসগৃহত তেখেতক শেষ শ্ৰদ্ধাঞ্জলি জনাইছে আৰু সকলোৱে তেখেতৰ আত্মাৰ সৎগতি কামনা কৰিছে আৰু আমি দেখুৱাইছোঁ যে কালি আমি দেখুৱাই আছোঁ যে কালি সন্ধিয়াৰ 6:50 তেখেতৰ নেম কেয়াৰ হস্পিটেলত হৃদৰোগত তেখেতৰ আক্ৰান্ত হৈ আছিল আৰু 6:50 তেখেতৰ মৃত্যু ঘটে আৰু আজি পুৱাৰ ভাগত নেম কেয়াৰ হস্পিটেলৰ পৰা তেখেতৰ যি নৰ্ছৰ ডে জিঅ'ডিৰ জোৰোডৰ এই বাসগৃহ লৈ অনা হৈছে আমি আৰু কিছু লোক আছে আমি তেখেতসকলৰ পৰাও কিছু মন্তব্য ল'বলৈ চেষ্টা কৰিম গুণমুগ্ধসকল ইতিমধ্যে আহি এই স্থানত উপস্থিত হৈছেহি আৰু কিছু সময়ৰ পাছতে তেখেতৰ যি হেঙেৰাবাৰীৰ স্থিত বাসগৃহলৈ লৈ যোৱা হ'ব কেনেধৰণে তেখেতক পাইছিলে আপোনালোকে দীৰ্ঘদিন মই অনিল বৰুৱাক একদম সৰুৰে পৰা পাইছিলোঁ কাৰণ মোৰ ঘৰ যোৰহাটত আৰু অনিল বৰুৱাৰ অৰিজিনেল ঘৰ যোৰহাটত আৰু মোৰ দাদাৰ লগত তেখেতৰ একেবাৰে অতি ঘনিষ্ঠ বন্ধু আৰু তেখেতে সৰুকালতে মানে প্ৰায় আমাৰ ঘৰতে থকা নিচিনা আমাৰ ঘৰ স্কুলৰ পৰা হেৰি কৰি আমি সৰুৰে পৰা পাইছোঁ আৰু সৰুৰে পৰাই তেখেত একেবাৰে মানে নিৰ্ভীক মানুহ একেবাৰে নিৰ্ভীক মানুহ সাংবাদিক হিচাপেও নহয় তেখেতে মানে ৰাইজৰ লগতে সকলোখিনি কাম কৰি ৰাইজক নিজৰ হেৰি হিচাপে ভাবে অনিল বৰুৱাক মানে আমি সৰুৰে পৰাই পাইছোঁ মানে অতি দূৰদৰ্শী মানুহ আৰু তেখেতে মানে সকলোকে আপোন কৰি ল'ব পৰা এজন মানুহ আছিল আৰু নিৰ্ভীক স্পষ্টবাদী যিটো বেয়া তেখেতে বেয়া কয় যিটো ভাল যিটো হেৰি এনেকুৱা মানে প্ৰকৃতিৰ মানুহ আছিল সমাজপ্ৰিয় মানুহ হয় আমি সেইখিনি নাৰায়ণ শেখে এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ এয়া হৈছে বিভিন্নজন শুভাকাংক্ষীৰ গুণমুগ্ধৰ মন্তব্য সকলোৱে আচলতে অনিল বৰুৱাক জানিছিল অনিল বৰুৱাৰ সমাজৰ ক্ষেত্ৰত যিধৰণৰ বৰঙণি আছিল এই বৰঙণিয়ে সকলোকে উদ্বুদ্ধ কৰিছিল আৰু আজি অনিল বৰুৱা আমাৰ মাজত নাই ইহ সংসাৰত বৰুৱাই এৰি থৈ গৈছে পত্নীসহ 3গৰাকীকৈ জীয়ৰীক